Hello guys, welcome to our YouTube channel Technical Gaoliya. বন্ধুসকল আজি ভিডিওটোৰ মাধ্যমেৰে তোমালোকৰ ওচৰলৈ বহুত এটা গুৰুত্বপূৰ্ণ ইনফৰমেশন লৈ আহিছো বন্ধুসকল যিসকল 2021 এডমিশন দিছিলে আৰু বহুতেই ইতিমধ্যে সিট পাইছো আৰু এডমিশন লৈ লৈছে যিসকলে ফাৰ্স্ট ৰাউণ্ডত সিট পাইছিলে তোমালোকে ইতিমধ্যে গম পাইছা বহুতে কোৱেশ্চন কৰি আছে যে দাদা আসলতে কাউন্সেলিংৰ যেটো ফাৰ্স্ট ৰাউণ্ডৰ কাউন্সেলিংত আসলতে তোমাৰ ডকুমেন্টবোৰ আসলতে ভেৰিফিকেশন কৰিলো তাৰ পিছত এডমিশন ইতিমধ্যে হৈ গৈছে তাৰ পিছত ৰোল নম্বৰ আৰু ক্লাছ ৰোল নম্বৰ পাই গৈছে যিসকলে ফাৰ্স্ট ৰাউণ্ডত সিট পাইছিলে এতিয়া বহুতে কোৱেশ্চন কৰি আছে ফাৰ্স্ট সেমিস্টাৰ যেটো পলিটেকনিকৰ আসলতে ফাৰ্স্ট সেমিস্টাৰৰ কেতিয়া ক্লাস স্টাৰ্ট হ'ব অফলাইন ভাবে ক্লাস কেতিয়া স্টাৰ্ট হ'ব এনেকুৱা ধৰণৰ বহুতেই কোৱেশ্চন কৰি আছে এই কাৰণে মই কমেন্টত সকলোকে ৰিপ্লাই দিব পৰা নাই তো মই এই ভিডিওটোৰ মাধ্যমে তোমালোকক জনাম আশা কৰো সকলোৱে জানিব পাৰিবা আসলতে কেতিয়া আসলতে ক্লাস হ'ব সকলোবৰ আইডিয়াটো পাই যাবা তো তোমালোকে ইতিমধ্যে গম পাইছা ফাৰ্স্ট ৰাউণ্ডৰ আসলতে যিবোৰ এডমিশন প্ৰসেস এলটমেন্ট ৰিজাল্ট এনেকুৱা ধৰণৰ সকলোবোৰ কাম আসলতে 25 সেপ্টেম্বৰৰ ভিতৰত শেষ হৈ যাব তাৰ পিছত আকৌ সেকেন্ড ৰাউণ্ডৰ 27 লৈকে 27 ৰ পৰা ষ্টাৰ্ট হ'ব অক্টোবৰ 1 লৈকে 1 অক্টোবৰ লৈকে চলি থাকিব তাৰ পিছত আকৌ থাৰ্ড ৰাউণ্ড ঠিক আছে থাৰ্ড ৰাউণ্ডৰ কামখিনি আসলতে এডমিশন প্ৰসেস এইবোৰ সকলো কৰোতে 9 অক্টোবৰ হৈ যাব ঠিক আছে তাৰ পিছত বহুত পলিটেকনিকৰ যদি সিট খালি থাকে ঠিক আছে তেতিয়া আকৌ কিন্তু আসলতে এটা কাউন্সেলিং হোৱাৰ এটা চান্স আছে যোৱা বছৰ যেহেতু তেনেকৈ হৈছিল আৰু প্ৰত্যেক বছৰ এনেকৈ হৈ যায় যদি সিট খালি থাকে তেনেহলে আকৌ এটা কাউন্সেলিং দ্বিতীয় ঘোষণা কৰি দিয়ে ঠিক আছে তো এনেকুৱা ধৰণৰ কাউন্সেলিং এডমিশন কৰোতে অক্টোবৰ মাহটো গুছিয়ে যাব ঠিক আছে এতিয়া তোমালোকৰ যেটো ফাৰ্স্ট সেমিস্টাৰ ক্লাস কেতিয়া হ'ব সেইটো মই কৈছো ধৰিলা নৱেম্বৰৰ ফাৰ্স্ট উইক বা সেকেন্ড উইকৰ ভিতৰত তোমালোকৰ ক্লাসটো হৈ যাব এতিয়া বহুতেই কৈ আছে অনলাইন মোডত ক্লাস হ'ব নে অফলাইন মোডত ক্লাস হ'ব তো এতিয়া তোমালোকক কৈছো যিহেতু তোমাৰ পেন্ডেমিক সিচুৱেচন চলি আছে যদি পৰিস্থিতি ভাল হয় তেনেহলে অনলাইন ক্লাস হ'ব আৰু যদি পৰিস্থিতি ঠিক নহয় তেনেহলে তোমালোকৰ অনলাইন ক্লাস হ'ব যদি বেছি দিন অনলাইন হ'ব নে লাগে কাৰণ পৰিস্থিতি ভাল হৈ আছে আৰু এটা কথা তোমালোকক জনাই আছো যে পলিটেকনিকৰ ইতিমধ্যে 5th সেমিস্টাৰত অফলাইন ক্লাস ষ্টাৰ্ট হৈছে আৰু থাৰ্ড সেমিস্টাৰত তোমালোকৰ অনলাইন ক্লাস ইতিমধ্যে ষ্টাৰ্ট হৈছে তো যদি পৰিস্থিতি ভাল হয় থাৰ্ড সেমিস্টাৰৰ অফলাইন হৈ যাব তো সেই আইডিয়া তোমালোকক কৈছো তোমালোকৰ প্ৰথমতে অনলাইন ক্লাস হ'ব পাৰে ঠিক আছে তাৰ পিছত আকৌ থাৰ্ড সেমিস্টাৰক যেতিয়া অফলাইন দিব তোমালোকক অফলাইন ক্লাসটো দি দিব ঠিক আছে তো ইয়াৰ ক্ষেত্ৰত এতিয়া তোমালোকক কৈছো বহুতেই কৈ আছে যে দাদা যেতিয়া ক্লাস ষ্টাৰ্ট হ'ব কি কৰিব লাগিব ডকুমেন্ট লাগিব নেকি আৰু কি ধৰণৰ প্ৰস্তুতিবোৰ ল'ব লাগিব এনেকুৱা ধৰণৰ কোৱেশ্চন বহুতেই কৰি আছে তোমালোকক কৈছো যেতিয়া তোমালোকৰ আসলে ক্লাস ষ্টাৰ্ট হ'ব তেতিয়া তোমালোকক কলেজৰ পৰাই কল কৰিব ঠিক আছে যে ক্লাস ষ্টাৰ্ট হ'ব তুমি জয়েন কৰিব লাগে ইমান ডেটত বা নটিফিকেশন দি দিব যেটো নম্বৰত আসলে তোমালোকে কিমানে গমে পাইছা ভেৰিফিকেশন দিয়া ডকুমেন্ট ভেৰিফিকেশন হৈ গৈছে তেতিয়া যিহেতু বহুতৰে ডকুমেন্ট যিসকলৰ দিয়া হোৱা নাছিল তেতিয়া আকৌ ভেৰিফিকেশনৰ ক্ষেত্ৰত কলেজৰ পৰা কল কৰিছে বা তোমালোকে কিমানে গমে পাইছা তো তোমালোকক সেই নম্বৰত আসলতে যেটো নম্বৰ আসলতে তোমালোকে পলিটেকনিক এডমিশন টেষ্টৰ বাবে অনলাইন কৰিছিলা আসলতে ফৰ্ম ফিলআপ কৰিছিলা তেতিয়া যেটো নম্বৰ দিছিলা সেইটো নম্বৰত কলেজৰ পৰা কল কৰিব তেতিয়া তোমালোকে নিশ্চয়কৈ গম পাবা কেতিয়া ক্লাস হ'ব তো এতিয়া তোমালোকৰ ক্লাস হ'ব যে এতিয়া কি কৰিব লাগিব যদি অফলাইন ক্লাস হয় অনলাইন ক্লাস হলে যে তোমালোকৰ কোনো আসলতে প্ৰবলেম নাই তোমালোকে ডাইৰেক্ট অনলাইন মোডত মোবাইলেৰে ক্লাস কৰিব পাৰিবা গুগল মিট বা হোৱাটসএপ এনেকুৱা ধৰণৰ শেয়াৰ কৰি আসলতে ক্লাস হ'ব কিন্তু অফলাইন ক্লাস হলে তোমালোকৰ কি কৰিব লাগিব এইটো কৈছো সো তোমালোকে যদি অফলাইন ক্লাস তোমালোকৰ ফাৰ্স্ট সেমিস্টাৰ হয় তোমালোকে মিনিমাম তোমালোকে কৰোনা ভ্যাকচিনটো লৈ থোৱা ফাৰ্স্ট ড'জ সকলো পলিটেকনিক ইনষ্টিটিউটতে আসলে কমসে কম ষ্টুডেন্টে ফাৰ্স্ট ড'জ ল'ব লাগিব নহলে কিন্তু আসলে নহব যিসকলৰ 18+ আছে আৰু যিসকলৰ 18+ নাই তেওঁলোকে ডিক্লাৰেচন এটা দিলেও হ'ব সকলো পলিটেকনিকতে কৈছে এইটো আসলে বৰ্তমান সিচুৱেচনৰ কথা কৈছে যেহেতু 5th সেমিস্টাৰত ক্লাস হৈ আছে তেওঁলোকৰ কি কৰিছে যে ফাৰ্স্ট ড'জ মিনিমাম ল'বই লাগিব ফাৰ্স্ট ড'জ 18+ এজৰ ষ্টুডেন্টৰ যদি ফাৰ্স্ট ড'জ নাথাকে তেনেহলে ষ্টুডেন্টে আসলে অফলাইন ক্লাছত এটেন্ড কৰিব নোৱাৰিব তো তোমালোকে এইখিনি কাম কৰি লোৱা ফাৰ্স্ট যদি কৰোনা ভ্যাকচিন এতিয়াও দিয়া নাই কৰোনা ভ্যাকচিনটো দি লোৱা তোমালোকে দিয়াৰ পিছত তেতিয়া আৰু ক্লাস কৰাৰ সময়ত আৰু তেনেকুৱা প্ৰবলেম নহব এতিয়াই তোমালোকে ভ্যাকচিনটো দি ৰেডি কৰি ৰাখা তো তোমালোকৰ আজি ভিডিওটোৰ মাধ্যমে তোমালোকক জনালো যে ফাৰ্স্ট সেমিস্টাৰৰ ক্লাস কেতিয়া হ'ব তোমালোকে ইতিমধ্যে এটা আসলে ধাৰণাটো পাই গলা যে অক্টোবৰ মাহটো এনেদৰে গুছি যাব নৱেম্বৰৰ ফাৰ্স্ট উইক বা সেকেন্ড উইকৰ পৰা তোমালোকৰ ক্লাসটো হৈ যাব
ঠিক আছে তোমালোকৰ যদি সিলেবাস সম্পৰ্কে ভিডিও লাগে তোমালোকে কমেন্ট কৰিবা কমেন্ট বক্সত তোমালোকক মই সিলেবাস সম্পৰ্কে দি দিম আসলতে ফাৰ্স্ট সেমিষ্টাৰৰ বুকবোৰ কি লাগিব আসলতে কোনবোৰ বুক কিনিব লাগিব ভাল হয় কোন ৰাইটাৰৰ বুক এই সম্পৰ্কে এটা ভিডিও আহিছে তোমালোকে যদি বিচৰা মই ভিডিওটো ইমিডিয়েটলি তোমালোকৰ কাৰণে ৰিলিজ কৰিবলৈ চেষ্টা কৰিম তোমালোকে আজি এই ভিডিওটো যদি ভাল লাগিছে তেনে লাইক কৰিবা কমেন্ট কৰিবা আৰু শেয়াৰ কৰি দিয়া যিসকল তোমালোকৰ পলিটেকনিক পঢ়া বা এডমিশন লৈছে তেওঁলোকক এই শেয়াৰটো কৰি দিয়া তেওঁলোক ষ্টুডেণ্টক আৰু আজি ভিডিওটো যদি ভাল লাগিছে আকবাৰ কিছু লাইক কৰিবা শেয়াৰ কৰিবা আৰু চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই তেনেহলে ইতিমধ্যে সাবস্ক্ৰাইব কৰি লবা কাৰণ এই চেনেলটো তোমালোকে নিশ্চয়কৈ জানাই পলিটেকনিক সম্পৰ্কিত প্ৰতিদিনে সকলো ধৰণৰ আপডেট দি থকা হয় খালি পেট সম্পৰ্কে নহয় পলিটেকনিক সম্পৰ্কে সকলো ধৰণৰ আপডেট এই চেনেলটোৰ মাধ্যমেৰে তোমালোকে আসলে নিয়মিতভাৱে পাই যাবা তো এই চেনেলটো তোমালোকে সাবস্ক্ৰাইব কৰা এণ্ড আজি তোমালোকে এই ভিডিওটো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ থ্যাংক ইউ সো মাচ বাই বাই